দৰ্শকসকল, এই মুহূৰ্তত মই আপোনালোকৰ ওচৰলৈ আজিৰ কেইটামান গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। এটা বিগ ব্ৰেকিং নিউজ, 15 মাৰ্চৰ ভিতৰত ঘূৰাই দিব লাগিব ৰেচন কাৰ্ড। হয় দৰ্শকসকল, ৰাজ্যৰ ৰেচন কাৰ্ডৰ গৰাকীলৈ জৰুৰী খবৰ। আৰ্থিকভাৱে স্বচ্ছল লোকসকলে উভতাই দিব লাগিব ৰেচন কাৰ্ড। চৰকাৰী কৰ্মচাৰী পেঞ্চনাৰসকলক শীঘ্ৰেই ৰেচন কাৰ্ড ঘূৰাই দিবলৈ নিৰ্দেশ দিছে ৰাজ্য চৰকাৰে। জিলা প্ৰশাসনৰ কাৰ্যালয়ত ৰেচন কাৰ্ড ঘূৰাই দিবলৈ নিৰ্দেশ দিছে ৰাজ্য চৰকাৰে। 15 মাৰ্চৰ পূৰ্বে ৰেচন কাৰ্ডসমূহ ঘূৰাই নিদিলে লোৱা হ'ব আইনী ব্যৱস্থা। ৰেচন কাৰ্ডৰ অযোগ্য হিতাধিকাৰীৰ বিৰুদ্ধে কঠোৰ হৈছে ৰাজ্য চৰকাৰ। নিয়ম অনুসৰি চৰকাৰী কৰ্মচাৰী পেঞ্চনাৰসকলে ৰেচন কাৰ্ড লাভ কৰিব নোৱাৰে। ৰেচন কাৰ্ড ঘূৰাই নিদিলে তেওঁলোকে লাভ কৰা চাউলৰ মূল্য দৰমহাৰ পৰা কৰ্তন কৰা হ'ব বুলি ইতিমধ্যে ঘোষণা কৰিছে। হয় দৰ্শকসকল, ইতিমধ্যে এই সন্দৰ্ভত কামৰূপ জিলা প্ৰশাসনে জাৰি কৰিছে নিৰ্দেশনা। আজি আমাৰ পৰৱৰ্তী খবৰটি আমাৰ সকলোৰে বাবে এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। 4 মাৰ্চ পুৱা 8 বজাত সাৱধান হওক, পৃথিৱীখন তোলপাৰ হ'বলৈ গৈ আছে। ডাইনাছৰবোৰ এদিন এটা বিশাল উল্কাপিণ্ডৰ কাৰণে পৃথিৱীৰ পৰা বিলুপ্ত হৈছিল। এনে পৰিস্থিতিত এতিয়া যদি এনে উল্কা পৃথিৱীৰ সৈতে সংঘৰ্ষ হয়, তেন্তে মানুহকো পৃথিৱীৰ পৰা আঁতৰ কৰিব পাৰে। নাছা এই উল্কাপিণ্ডৰ নাম দিছে 138971। নাছাই ইয়াক এক সম্ভাব্য বিপদ বুলি অভিহিত কৰিছিল। আকলন অনুসৰি যদি এই উল্কাপিণ্ডটো পৃথিৱীৰ সৈতে সংঘৰ্ষ হয়, ই ধ্বংসৰ কাৰণ হ'ব। অৱশ্য ইয়াৰ সম্ভাৱনা অতি কম, তথাপিও বিজ্ঞানীসকলে ইয়াৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে। কোৱা হয় যে এই উল্কাপিণ্ডৰ আকাৰ পৃথিৱীৰ সৰ্ববৃহৎ অট্টালিকা বুৰ্জ খলিফাতকৈও যথেষ্ট ডাঙৰ। ইয়াৰ আকাৰ 72 মহলীয়া অট্টালিকাতকৈও ডাঙৰ। নাছা ইয়াৰ ডাটাবেজৰ জৰিয়তে উল্কাপিণ্ডটো বিচাৰি উলিয়াইছে। নাছাৰ মতে উল্কাপিণ্ডটো 4 মাৰ্চত পৃথিৱীৰ ওচৰলৈ যাব। অৱশ্য এতিয়ালৈকে অনুমান অনুসৰি এই উল্কাপিণ্ডটোৱে পৃথিৱীৰ পৰা 3 মিলিয়ন মাইল ভ্ৰমণ কৰিব। কিন্তু যদি পৃথিৱীৰ মধ্যাকৰ্ষণৰ দ্বাৰা প্ৰভাৱিত হয়, ই মানুহৰ বাবে এক ডাঙৰ সমস্যা হৈ পৰিব।